নমস্কাৰ বন্ধুসকল, বৰমণটেকলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। বন্ধুসকল, মই আজি আপোনালোকে এনেকৈ এটা ট্ৰিক্স দিব বিচাৰিছোঁ যে আপোনালোকে এই ট্ৰিপছ এণ্ড ট্ৰিক্সটো পালে আপোনালোকে চবৰ পৰাই মানে হেকৰ পৰা আপোনালোকে বাচি থাকিব পাৰিব। বন্ধুসকল, বহুতে মোক মানে মোৰ ফ্ৰেণ্ডছ বহুতে মোক ৰিকুৱেষ্ট কৰিছে যে আমি আজিকালি যোনটো মানে ইণ্টাৰনেটত ইউটিউবত যেনেকৈ ভাইৰেল হৈ গৈছে যে আপোনালোকৰ মোবাইলটো হেক হৈ যায় বা আপোনালোকৰ মোবাইলটো কোনোবাই ট্ৰেক কৰি ৰাখে তেনেধৰণে। সাধাৰণতে আমাৰ মোবাইলৰ যোনটো ছিষ্টেম আছে গুগল, তেওঁ আপোনাৰ ফোনটো ট্ৰেক কৰি ৰাখে। বন্ধুসকল, মই সেইকাৰণেই এই ভিডিঅ'টো বনাইছোঁ যে আপোনালোকে তেওঁলোকৰ হেকৰ পৰা কেনেকৈ বাচিব পাৰে। বন্ধুসকল, মই আপোনালোকক মাত্ৰ দুইটা টিপছ দিম, সেই টিপছ আপোনালোকে যদি ইউজ কৰে আপোনালোকে চবৰ পৰাই মানে হেৰি হৈ যাব। বন্ধুসকল, প্ৰথমতে আপুনি কি কৰিব লাগিব যে এইটো ছেটিংছত যাব লাগিব। ছেটিংছত যোৱাৰ লগে লগে আপুনি তলত চাব পাৰিব যে গুগল এইটো গুগলত অগ্ৰ কৰাৰ লগে লগে আপুনি চাওক ইয়াত থ্ৰী ডটত ক্লিক কৰিব। এইটো ইয়াত থ্ৰী ডটত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইউজ এণ্ড ডিয়াগনষ্টিক যোনটো লিখা আছে তাত আপুনি এটা ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে যোনটো অলৰেডি অন থাকে এইটো যদি অফ কৰি দিব। যদি এইটো যদি অফ কৰি থাকে, অফ কৰা থাকে, তেতিয়াহ'লে আপোনালোকৰ ভাবিব যে গুগলেও আপোনালোকৰ মোবাইলটো ট্ৰেক কৰিব নাই। এইটো সদায় অফ কৰি থাকিব, অফ কৰি থৈ দিব। এইটো তাৰপিছত এতিয়া নেক্সট হৈ গ'ল আপোনালোকৰ। বহুতেতো ধৰক ক্ৰোম ব্ৰাউজাৰ ইউজ কৰে, যেনেকৈ মই ক্ৰোম ব্ৰাউজাৰটো ইউজ কৰিব, তেতিয়াহ'লে আপুনি কি কৰিব লাগিব, ক্ৰোম ব্ৰাউজাৰটো যোৱাৰ পিছত এইটো ইয়াত থ্ৰী ডট যোনটো দেখি পাইছে তাত এটা ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই ছেটিংছত যাব। ছেটিংছত যোৱাৰ লগে লগে আপুনি ইয়াত প্ৰাইভেচিত যাব। প্ৰাইভেচি যোৱাৰ পিছত আপুনি চাওক ইয়াত মানে যোনটো আছে ডো নট ট্ৰেক, এইটো কৰাৰ পিছত এইটো অফ থাকে, আপুনি ইয়াত অন কৰি দিব। আপুনি যদি এইটো অন কৰি দিয়ে আপোনাৰ মোবাইলটো কোনো মানে হেৰি কৰিব নোৱাৰে, ট্ৰেক কৰিব নোৱাৰে। ইমানকৈ গুগলেও আপোনাৰ মোবাইলটো ট্ৰেক কৰিব নোৱাৰে। বন্ধুসকল, আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে। ভাল লাগিলে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আৰু যোনে যোনে মানে ভয় খাই আছিলে যে গুগলৰ পৰা বা কাৰোবাৰ পৰা হেকৰ পৰা আমি যদি বাচিব পাৰোঁ, এই ভিডিঅ'টো চালে আপোনালোকে যে আপোনালোকে হেক কোনোবাই যদি কৰি থৈছে আপোনালোকে তাৰ পৰা বাচিব পাৰিব। বন্ধুসকল, আজি ইমানতে সামৰিলোঁ। বাই, টেক কেয়াৰ।